ৰাজ্য তথা কেন্দ্ৰীয় চৰকাৰৰ অধীনত এন পি এছ কৰ্মচাৰীসকলৰ কাৰণে এটা ভাল খবৰ প্ৰকাশ পাইছে বিজনেছ ষ্টেণ্ডাৰ্ড নামৰ এখন বাতৰি কাকতত এঘাৰ জুন তাৰিখে ফিফটি পাৰ্চেণ্ট ইছ্যুত পেঞ্চন ফৰ চেণ্ট্ৰেল গ্ৰপ ষ্টাফ আপোনালোকে নিশ্চয় দেখিছে বাতৰিটো আমি আলোচনা কৰিম থিংছ মে বি লুকিং আপ ফৰ চেণ্ট্ৰেল গভৰ্ণমেণ্ট এমপ্লয়িজ পেঞ্চনছ দি চেণ্ট্ৰেল গভৰ্ণমেণ্ট প্লেনছ টু এনহেন্স বেনিফিটছ আণ্ডাৰ দি নেশ্যনেল পেঞ্চন স্কীম এন পি এছৰ অধীনত থকা চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ কর্মচারী কথা কৈছে একর্ডিং টু দি নিউ রিপোর্ট নিউজ রিপোর্ট দি প্রপোজ চেঞ্জেস উড প্রভাইড এন এসিউড পেনশন অফ আপ টু ফিফটি প্সেন্ট অব দি লাস্ট বেসিক পে অর্থাৎ কর্মচারীজনের লাস্ট বেসিক পে ফিফটি প্সেন্ট পর্যন্ত পেনশন দিয়ার কথা কৈছে এই রিপোর্ট অনুসৰি পেনশন স্কিম কমিটিজ রুল দি গভর্নমেন্ট ইন মার্চ টুয়েন্টি টুয়েটি থ্রি দুহাজার তেইশ সনের মার্চ সন সেট আপে কমিটি লেড বাই ফাইনেন্স সেক্রেটারি টিভি ভি টিভি টি আণ্ডাৰ দুহেজাৰ তেইছ চনৰ এখন এটা কমিটি গঠন কৰা হৈছিলে কি কৰিবৰ কাৰণে টু ইমপ্ৰুভ দি এন পি এছ বেনিফিট উইডাউট ৰিভাৰ্টিং টু দি নন কণ্ট্ৰিবিউটৰী ফিজিকেলি আনচাছটেটেবল অ'ল্ড পেঞ্চন স্কীম অৰ্থাৎ এই যি এন পি এছ কৰ্মচাৰীসকলৰ ক্ষেত্ৰত কেনেদৰে কি কৰিব পৰা যায় তাৰ কাৰণে এখন কমিটি গঠন কৰা হৈছিল দুহেজাৰ তেইছ চনত গতিকে সেই কমিটিখনৰ ৰিপ'ৰ্ট মতে এতিয়া কি কৰা হৈছে চাওক এতিয়া অন্ধ্ৰপ্ৰদেশৰ এটা মডেল মডেলৰ কথা উল্লেখ করা হয়েছে হট ইজ দি অন্ধ্রপ্রদেশ এনপিএস মডেল আন্ডার দি অন্ধ্রপ্রদেশ এনপিএস মডেল দি স্কিম ইন্টিগ্রেটেড এলিমেন্টস অফ দি এনপিএস এন্ড দি ট্রেডিশনাল ডিফাইন্ড বেনিফিট পেনশন স্কিম বোর্ড এমপ্লয়িজ এন্ড দি স্টেট গভর্নমেন্ট কন্ট্রিবিউশন টেন পার্সেন্ট আপনাদের নিশ্চয় জানেন টেন পারসেন্ট এমপ্লয়িজ স্যালারির এনপিএস কথা হয় দিছ মডেল আন্ডার দি সেকশন থ্রি অফ দি অন্ধ্রপ্র গ্যারান্টিড গারান্টিড পেনশন এ পি জি চি এছ এক্ট টুৱেণ্টি টুৱেণ্টি থ্ৰী মিটিগেটছ দি ৰিস্ক এছ'চিয়েটেড উইথ দি মাৰ্কেট ফ্লাকচুৱেশ্যন প্ৰভাইডিং ছ'চিয়েল চিকিউৰিটি টু দি গভৰ্ণমেণ্ট এমপ্লয়িজ গতিকে এই যিটো বিজনেছ ৰিক্সটো কমাই কেনেদৰে কি কৰিব পাৰে তাৰ কাৰণে এতিয়া অন্ধ্ৰপ্ৰদেশৰ মডেলটো লোৱা হৈছে প্ৰপ'জ এন পি এছ চেইঞ্জেছ এতিয়া কি কিখিনি প্ৰপ'জ কৰা হৈছে প্ৰস্তাৱ লোৱা হৈছে দি প্ৰপ'জ স্কীম গাৰাণ্টিজ এ পেঞ্চন অফ ফৰ্টি টু ফিফটি পাৰ্চেণ্ট অফ দি লাষ্ট পে' অৰ্থাৎ এমপ্লয়িজনৰ লাষ্ট বেচিক পে' চল্লিছৰ পৰা পঞ্চাছ শতাংশ পেঞ্চন হিচাপে দিয়াৰ কাৰণে উইথ এডজাষ্টমেণ্ট অফ বেষ্ট ইয়াৰ অফ চাৰ্ভিছ কিমান বছৰ চাকৰি কৰিব সেইখিনিও চাব ইমপ্লিমেণ্টিং দি প্ৰপজেল অফ অফাৰ আপ টু ফিফটি পাৰ্চেণ্ট অফ দি লাষ্ট বেচিক পে' এছ পেঞ্চন আণ্ডাৰ দি এন পি এছ উইড এনহেঞ্চ ৰিটায়াৰমেণ্ট চিকিউৰিটি অৰ্থাৎ তেতিয়া কৰ্মচাৰীৰ ৰিটায়াৰমেণ্ট চিকিউৰিটিটো যথেষ্ট বঢ়াই তুলিব এতিয়া বৰ্তমান সময়ত এন পি এছ এ কি অৱস্থা হৈছে আপোনালোকে নিশ্চয় জানে যিসকল কম চাকৰি দিন কৰি তেওঁলোকৰ গতিকে ফিফটি পাৰ্চেণ্টলৈকে যাতে দিব পাৰে তাৰ কাৰণে ব্যৱস্থা কৰা হৈছে ইণ্ডিয়াজ লাৰ্জ য়ং ৱৰ্ক ফ'ৰ্চ মেক্স ডি এন পি এছ এ চাষ্টেইনেবল চলিউচন ফৰ এনচিউৰিং এডিকুৱেট ৰিটায়াৰমেণ্ট ইনকম দি ইনক্ৰিজড ইনভেষ্টমেণ্ট ইন ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰজেক্টছ থ্ৰু এন পি এছ গতিকে কেনেদৰে চাকৰিয়ালসকলক চিকিউৰিটি দিব পৰা হ'ব ফিফটি পাৰ্চেণ্টলৈকে ফৰ্টিৰ পৰা ফিফটি পাৰ্চেণ্টলৈকে তেওঁলোকে লাষ্ট পে' বেচিক পে'ৰ যাতে পেঞ্চন হিচাপে এন পি এছত দিব পাৰি সেই বিষয়ে কমিটিয়ে এটা ৰিপৰ্ট দাখিল কৰিছে কি কিখিনি চেলেঞ্জ আছে ইয়াৰ ক্ষেত্ৰত এক্সপাৰ্টছে দি গভৰ্ণমেণ্ট মাস্ক কনচিডাৰ চেভেৰেল ফেক্টৰচ বিফৰ এক্টিং অন দি পেনেলছ ৰিকমেণ্ডেশ্যন যথেষ্টখিনি কৰিবলগীয়া আছে গভৰ্ণমেণ্ট মাস্ক এছ ইজ দ্য লং টাৰ্ম ফিজিকেল ইম্পেক্ট দীঘলীয়া কিছুমান কাৰ্যসূচী ল'ব লাগিব তেওঁলোকে এনচুইং ছ'চিয়েল ইকুইটি ইন দি প্ৰপ'জ চেঞ্জেছ ইজ এচেঞ্চিয়েল টু প্ৰিভেণ্ট ডিসপোস বেনিফিট টু দি স্পেসিফিক গ্রুপস দি গভর্নমেন্ট মাই ফেস ইনক্রিজ ফিজিক্যাল প্রেসার ইফ ইট ইট টু সাবসাইডাইজ দি পেনশন আন্ডার দি স্কিম হাও এভার শি অলসো নোটেড ডেট এ রোবাস পেনশন সিষ্টেম ক্যান ইম্প্রুভ সশিয়াল স্টেবিলিটি এন্ড প্রভাইড এ নেট ফর দি পপুলেশন ইনডাইরেক্টলি সাপোর্টিং ইকনমিক স্টেবিলিটি অর্থাৎ চাকরিয়াল যাতে ভবিষ্যৎটু সুরক্ষিত হয় এন পি এসর অধীন তাৰ কাৰণে ফ'ৰ্টিৰ পৰা ফিফটি পাৰ্চেণ্টলৈকে যাতে দিব পাৰে বেচিক পেঞ্চন তাৰ কাৰণে অলপ প্ৰপ'জ দিছে প্ৰস্তাৱ দিছে এতিয়া আমি চাম অ' পি এছ আৰু এন পি এছৰ মাজত পাৰ্থক্যটো কি আণ্ডাৰ অ' পি এছ প্ৰি টু থাউজেণ্ড ফ'ৰ দুহেজাৰ চাৰি আগত যিসকলে অ' পি এছ পাইছিলে গভৰ্ণমেণ্ট এমপ্লয়িজ আৰ এনটাইটল টু ফিফটি পাৰ্চেণ্ট অফ দেয়াৰ লাষ্ট চেলাৰী চেলাৰী ফিফটি পাৰ্চেণ্ট পাইছিলে এজ পেঞ্চন পেঞ্চন হিচাপে তেওঁলোকে পাইছিলে প্ৰভাইডেড দে হেভ লাষ্ট টুৱেণ্টি ইয়াৰ্ছ বিছ বছৰ মিনিমাম থাকিব লাগিছিলে আৰু দহৰ পৰা বিশ বছৰ ভিতৰত থকা সকলৰ কাৰণে এটা বেলেগ নিয়ম আছিলে তথাপিতো পেঞ্চন তেওঁলোকে পাইছিলে ইন কণ্ট্ৰাষ্ট দি কাৰেণ্ট এন পি এছ ৰিকুৱেষ্ট দিলে মিনিমাম অফ ফ'ৰ্টি পাৰ্চেণ্ট অফ দি একোমুলেটেড কণ্ট্ৰিবিউচন বি ইনভেষ্টেড ইন এনুইটিছ জেনেৰেচে এতিয়া আপোনালোকে নিশ্চয় জানে বৰ্তমান এন পি এছত যিমান জমা হয় ছিক্সটি পাৰ্চেণ্ট উদ্যোগ কৰিব পাৰে কোনো টেক্স নোহোৱাকৈ আৰু যি ফ'ৰ্টি পাৰ্চেণ্ট থাকি আহে তাৰ ওপৰত মাৰ্কেট বেছ কৰি এটা পেঞ্চন এমপ্লয়ীজনক দিয়া হয় গতিকে এটা খুব ভাল খবৰ বুলি ক'ব